আজি বোলবম যাত্রার অন্তিমটো দিন, মাহজোড়া যাত যি ভক্তসকলে বিভিন্ন স্থানত থকা শিব মন্দিৰ শিব দৌলসমূহলৈ আহি মহাদেৱৰ শ্ৰীচৰণত তেওঁলোকে নিৰ্মালী অৰ্পণ কৰিছিলে। আৰু বোলবম যাত্ৰাৰ আজি অন্তিমটো দিনত শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো ভিৰ পৰিলক্ষিত হৈছে। মই সেই পৰিৱেশ মই বিচাৰিছোঁ। এয়া হৈছে শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ পৰিৱেশ। পুৱতি নিশাৰ পৰা বোলবম যাত্ৰীসকলে এই শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত ভিৰ কৰেহি। ইয়াৰ উপৰিও আমাৰ যিসকল বৈষ্ণৱ ভক্ত আছে তেওঁলোকেও আচলতে শিৱসাগৰৰ যিসকল আছে তেওঁলোকে ইয়াত বন্তি প্ৰজ্বলন চাকি নিৰ্মালী অৰ্পণ কৰি মহাদেৱৰ আশীষ বিচাৰিছে। মই দেখুৱাইছোঁ শিৱসাগৰৰ শিৱদৌলত এই পৰিৱেশ। এয়া বহুসংখ্যক বোলবম যাত্ৰী আছে, মই জনাব বিচাৰিছোঁ ইয়াৰ পূৰ্বে। কিন্তু শিৱসাগৰত বৰ্তমান শিৱসাগৰ শিৱদৌলত শান্তিপূৰ্ণভাৱে এই বোলবম যাত্ৰাৰ সমাপন হৈছে। কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি শিৱসাগৰ এই শিৱদৌলৰ বৰ্তমান চৌহদত দেখা পোৱা নাই। মই জানিব বিচাৰিম তেওঁলোকৰ পৰা, আপোনালোক ক'ৰ পৰা আহিছে? আমি ডিমাপুৰৰ পৰা আহিছোঁ। হয়, কি ক'ব, কেনেকুৱা ধৰণে পাৰ হৈ গ'ল এই মাহটো? বহুতে ভাল। এবাৰ ইয়াত কি কৰিলে? ইয়াত পূজা কৰিছোঁ, আমি জল ঢালিছোঁ, সেইটোৱে। কিমান আহিছিলে আপোনালোক, ক'ৰ পৰা আহিছে? ডিমাপুৰৰ পৰা। কিমান জন আছে? 20-25 জন। কি ক'ব আজি এদিনটো? এয়া দিনটো বহুতে শুভ দিন, বহুতে ভাল দিন। আজি আজি লাষ্ট আৰু। ক'ৰ পৰা আহিছে? ডিমাপুৰ। আমাৰ কি ল'ব, কি ক'ব বহুত ভাল হ'ল, পূজা উজা কৰিলোঁ, ভাল পাইছোঁ। খেলি মেলি হৈছে নেকি? নাই নাই হোৱা, একদম ভালকৈ যাইছোঁ। হয়, মই দেখুৱাইছোঁ বিভিন্ন প্ৰান্তৰ পৰা আহিছিলে ভক্তসকল। মই ক'ৰ পৰা আহিছোঁ? আসাম, ডিমাপুৰ। ডিমাপুৰ পৰা? ডিমাপুৰ আহিছোঁ। হয়, কি ক'ব আজি এই দিনটো, আজি শেষ নেকি? আজিতো বেছি ভাল লাগিছে, পূজা কৰিছোঁ লগত, ভাল লাগিছে। আৰু আমাৰ স্থানীয় ব্যক্তিসকল আছে, আজিৰ দিনটো ভাল লাগিছে। আজি এইফালে শাওণৰ পূৰ্ণিমা বুলি লাষ্ট, এবাৰ এবাৰ ভাদ মাহো সোমাইছে প্ৰথম, সেইকাৰণে আহিছোঁ। আজিৰ দিনটো ভাল লাগিছে, ভাদ মাহ লাষ্ট, শাওণৰ লাষ্ট, ভাদ প্ৰথম সোমাইছে, কালি সোমাইছে আৰু ভাদ, ভাদ কালি সোমাইছে আৰু। কি ক'ম, ভাল লাগিছে, পবিত্ৰ মাকেইটা ভালকৈ যাওক আৰু, চবৰে হৈ পিনে ভগৱানৰ আশীৰ্বাদ তাকে কৰিম, চবৰে যে ভালকৈ কুশলে যাওক আৰু, সেয়ে বছৰটো ভালকৈ যাওক, যা যি যি হ'বলগীয়া আছে সেইবিলাক যে কাৰো নহওক আৰু, ল'ৰা ছোৱালীবিলাকৰ সেইটোৱে যি হৈছে শান্তি বিচাৰিছে। আৰু এয়া দেখিছে হাতে হাতে তেওঁলোকে শৰাই লৈ নিৰ্মালী লৈ মহাদেৱৰ শ্ৰীচৰণত অৰ্পণ কৰিবলৈ এধৰণে আগবাঢ়িছে। মই দেখুৱাইছোঁ শিৱসাগৰ ঐতিহাসিক এই শিৱদৌলৰ পৰিৱেশ। অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰ এই ঐতিহাসিক শিৱদৌলটো এবাৰ বহুসংখ্যক ভক্তৰ সমাগম ঘটিছিলে। আৰু আজি যিহেতু বোলবমৰ অন্তিমটো দিন, সেয়ে শিৱসাগৰৰ ইয়াত বিভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহি এইধৰণে পূজা অৰ্চনা কৰি মহাদেৱৰ আশীষ লৈছে। আৰু পুনৰ এটা কথা ভাল, শিৱসাগৰৰ বিভিন্ন প্ৰান্তত বোলবম যাত্ৰাক লৈ অপ্ৰীতিকৰ কেতবোৰ পৰিস্থিতি সৃষ্টি হৈছিলে, যদিও শিৱসাগৰৰ শিৱদৌলৰ চৌহদত এনেধৰণৰ কোনো অপ্ৰীতিকৰ পৰিস্থিতি উদ্ভৱ হোৱা নাছিলে, যাৰ বাবে সকলো ভক্তই সন্তোষ প্ৰকাশ কৰিছে।